নমস্কাৰ ছাৰ-বাইদেউসকল বিদ্যালয় প্ৰাদেশিকীকৰণৰ ওপৰত এটা গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে অল অসমৰ যিমান শিক্ষক আছে ফেন্সাৰ অৰ্থাৎ প্ৰাদেশিকৰণ নোহোৱা স্কুলসকলৰ শিক্ষকসকলৰ মনবিলাক খুব বেয়া হৈ আছিল তাৰ মাজতে এটা ভাল খবৰ আহিছে অৰ্থাৎ নিট বেছ আৰু পাৰফৰ্মেন্সৰ ওপৰত বিশেষকৈ গুৰুত্ব দি অসম চৰকাৰে কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে বিটিসি গভৰ্ণমেণ্টে অলৰেডি লৈছে আৰু আমাৰ অসম চৰকাৰেও এই সিদ্ধান্ত অতি সোনকালে ল'ব পাৰফৰ্মেন্স আৰু নেটফুল বেছ এক নম্বৰ হ'ল পাৰফৰ্মেন্স বুলি ক'লে আমাৰ বুজিব লাগিব যিসকল বিদ্যালয়ৰ ৰিজাল্ট ভাল তেওঁলোকে সেই শিক্ষকসকলে ভাল প্ৰদৰ্শন মানে এটা শিক্ষাৰ ক্ষেত্ৰত ভাল ৰিজাল্ট দেখুৱাব পাৰিছে এইটো হ'ল পাৰফৰ্মেন্স তেওঁলোকৰ শৈক্ষিক বাৰ্ষিক যিটো পাৰফৰ্মেন্স এনুৱেল পাৰফৰ্মেন্স যদি ভাল হয় সেই বিদ্যালয়সমূহ প্ৰাদেশিকৰণ কৰা হ'ব আৰু লগতে নিট বেছ অৰ্থাৎ ধৰক কিছুমান এলেকাত বিদ্যালয় নাই বা কলেজ নাই স্কুল বা কলেজ গাঁও কিছুমান ভিতৰুৱা এলেকাত বহুত ঠাইত স্কুল নথকাৰ ফলত সেই স্কুলত মানে খুবেই দৰকাৰী বিদ্যালয় এখন খুবেই দৰকাৰী গতিকে এনেকুৱা প্লেছৰ যিসমূহ বিদ্যালয় আছে এই বিদ্যালয়সমূহ প্ৰাদেশিকৰণ কৰা হ'ব এই কথা প্ৰমোদ বড়োৱে ঘোষণা কৰে বিটিচিৰ চিফ প্ৰমোদ বড়ো ঘোষণা কৰা অনুসৰি বিদ্যালয় যিটো প্ৰাদেশিকৰণ আইন আছিল তাতে কোনো কাণ নিদি তেওঁ ধুনীয়াকৈ স্পষ্টকৈ কৈ দিছে বিটিচিৰ এই বিদ্যালয়সমূহ প্ৰাদেশিকৰণ কৰা হ'ব অফিচিয়েলি কামসমূহ আগবাঢ়িছে কম দিনৰ ভিতৰত তেওঁ এই কামখিনি সম্পূৰ্ণ কৰিব অসম চৰকাৰেও এই ক্ষেত্ৰত একেই নীতি মানি চলিব বুলি আমি আশা কৰিছোঁ গতিকে ভেঞ্চাৰ স্কুলৰ আৰু যিবিলাক স্কুল প্ৰাদেশিকৰণ হোৱা নাই এই স্কুলৰ শিক্ষকসকলে কোনো হতাশ হ'ব নালাগে আমি ইয়াৰ আগৰ ভিডিঅ'টো কৈছোঁৱে যে আপোনালোকে হতাশ নহ'ব আপোনালোকৰ বিদ্যালয় প্ৰাদেশিকৰণ হ'ব ইয়াৰ ওপৰত মই আগতো ভিডিঅ' বনাইছোঁ গতিকে অসম চৰকাৰে নিশ্চয় আপোনালোকৰ কাৰণে ভাল কাম কৰিব যেহেতু 2024 ইলেকশ্যনো আছে তাৰ আগতে অসম গভৰ্ণমেণ্ট চৰকাৰে ভাল কামসমূহ কৰিব আপোনালোকৰ কোনো প্ৰব্লেম নহ'ব আপোনালোকৰ ভৱিষ্যত সিকিউৰ হ'ব বুলি আমি আশাবাদী নিশ্চয় এনেকুৱা এডুকেশ্যনেল ইনফৰমেশ্যন পাবলৈ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰিব আৰু পৰৱৰ্তী ইনফৰমেশ্যনসমূহ আপোনালোকক জনাই থকা হ'ব ধন্যবাদ